গুড মৰ্ণিং গাইজ। আৰু আজি যাম মই ধেমাজি, আৰু ধেমাজি যাবলৈ এতিয়া ৰেডি হ'ব লাগে সোনকালে সোনকালে। তো অলপ শুই উঠোঁতে অলপ দেৰি হৈ গ'ল আজি, জানে আৰু ডেকা ল'ৰাৰ কথা, দেৰি হৈ গ'ল। যি কি নহওক, তো ইয়াৰ পৰা মই আজি অকলে যাম, তাত গৈ প্ৰিয়মক লগ পাম। প্ৰিয়মকটো আগত দেখিছে আপোনালোকে, আগৰ ভিডিঅ'বোৰত আছে প্ৰিয়ম, আৰু সি থাকে ধেমাজিত। মই তাত যাম আৰু আমি দুটা ট্ৰেইনিং কৰিছোঁ যে কিছুমান তাত নতুন নতুন জেগা কিছুমান যাম, এক্সপ্ল'ৰ কৰিম, যিমান পাৰোঁ আপোনালোকক দেখুৱাব চেষ্টা কৰিম ভাল ভাল কিছুমান জেগা। তো সোনকালে সোনকালে যাব লাগে, তো ওলাম এতিয়া সোনকালে সোনকালে। আৰু মই ইয়াৰ পৰা অকলে যাম, চ'লো ৰাইড হ'ব, আৰু চ'লো ৰাইড কৰা খুব এটা মজা বেলেগ। তো অকলে অকলে যাম আৰু, আপোনালোকতো আছেই মোৰ লগত। তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব, তেনেহ'লে জলদি জলদি মই ওলাই লওঁ। বাই বাই। আৰু ফাইনেলি ৰেডি হৈ গ'লোঁ, ওলাই মেলি ৰেডি, আৰু দুটামান সৰু সৰু কাম আছে, এটা কৰি লওঁ, তাৰপিছত যাম ধেমাজি। আৰু এতিয়া বাইক লৈ মই ওলাই আহিলোঁ ঘৰৰ পৰা, আৰু এতিয়া অকলে অকলে গৈ থাকিব লাগিব। আৰু এতিয়া মই এইফালে বাইপাছ দি সোমাম, বাইপাছেদি যাম, কাৰণ বাইপাছ দি অলপ ভালো লাগে, নতুন ৰাস্তা হয় আৰু অলপ গাড়ী ঘোঁৰা কম হয়, তো এইফালে গ'লে বেছি ভাল হ'ব। তো এইটো হৈছে মাকুম বাইপাছ, চিধা গ'লে আপুনি তিনিচুকীয়া ফালে পাব, আৰু এইফালে এইটো বাইপাছৰ ফালে যাব। আৰু চাইডেদি চাহ বাগান, আজি অকলে অকলে গৈ থাকিব লাগিব এনেকৈ ধেমাজি, আৰু আপোনালোকতো আছেই লগত। তাৰ ইফালৰ পৰা প্ৰিয়ম আহিব, প্ৰিয়মক আধাত লগ পাম, আৰু সি নিবলৈ আহিব, গৈ থাকিব আৰু এতিয়া এনেকৈ। আজি বতৰটো খুব ধুনীয়া, আৰু এতিয়া এইখিনিৰ পৰা আকৌ এনেকৈ টাৰ্ণ ল'ব লাগিব। আপুনি যদি এইফালে লেফ্ট হৈ পেলাই যায় তেতিয়া ওপৰ ব্ৰিজ, অভাৰব্ৰিজখন দেখিছিলে, এইখন দি যাব লাগিব। আৰু মই এতিয়া যাম এইফালে ৰাইট হৈ পেলাই চিধা যাম। আৰু এই জেগাখিনি হৈছে মাকুম, আৰু কেতিয়াবা এনেকৈ অকলে অকলে ৰাইডবোৰ কৰি বিৰাট ভাল লাগে। আৰু এতিয়া যদি এতিয়া বাইপাছে বাইপাছে গৈ আছোঁ এইফালেদি, আৰু এতিয়া যদি মই চিধা যাওঁ এতিয়া আকৌ হাইৱে পামগৈ, কিন্তু মই এতিয়া হাইৱে নলওঁ, আকৌ বাইপাছ দি সোমাম। তো এতিয়া ৰাইট ৰাইট টাৰ্ণ ল'ম মই, তো বাইপাছে দি গ'লে অলপ ভাল হ'ব, সোনকালে পামগৈ, আকৌ ৰাইট দি যাব লাগিব। আৰু নতুন ৰাস্তা খুব ধুনীয়া হয়, খুব ধুনীয়াকৈ বনাইছে, গৈও ভাল লাগে, জেগাবোৰো খুব ধুনীয়া। আৰু ইয়াতে অলপ ৰৈ লওঁ, তাৰ সিফালে প্ৰিয়মক ফোন কৰি লওঁ, মই যিহেতু তিনিচুকীয়া পালোঁহি আৰু সিফালে বগীবিলৰ সিপাৰত সি ৰৈ থাকিব, তো তাক এটা ফোন কৰি লওঁ। আৰু ফোন কৰা হৈ গ'ল, আৰু সিফালে সি ঘৰৰ পৰা ওলাই গ'ল, তো ৰাস্তাত লগ পাম তাক। আৰু আৰু এইখিনি জেগাত অলপ বজাৰ বহিছে ৰাস্তাৰ কিনাৰত, স্পীড ব্ৰেকাৰ লাহে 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 লাহে। তো ইয়াতে ওচৰত ৰাস্তাৰ কাষত কিছুমান দোকান বহিছে, ইয়াতে আকৌ স্পীড ব্ৰেকাৰ জালি, অহো আৰু এই ৰাস্তাটো যিহেতু একেবাৰে নতুন, সেইকাৰণে ঘৰবিলাকো একেবাৰে নতুন নতুন নতুনকৈ বনাইছে এইবিলাক ঘৰবিলাক। আৰু এই ৰাস্তাটো বেছিদিন হোৱা নাই অ'পেনিং কৰা, কেইদিনমান আগত অ'পেনিং কৰিছে সেই ৰাস্তাটো, একেবাৰে নতুন হয়। আৰু এইখিনিতে আমি পালোহি মোহনবাৰী যি এয়াৰপোৰ্ট আছে, এয়াৰপোৰ্টৰ এই ৰোডটো, আৰু এইফালে যদি ৰাইট ছাইড যায় এইফালেদি, এইফালেদি এয়াৰপোৰ্ট যায়, আৰু আমি যাম এতিয়া চিধা। ইয়াতে ঢেৰ স্পীড ব্ৰেকাৰ আছে, তো এতিয়া আৰু ইয়াৰ পাছত আমি পামগৈ এতিয়া বকুল। আৰু এতিয়া এফালে গৈ পেলাই এতিয়া হাইৱে পামগৈ, আৰু এইটো হৈছে হাইৱে, আকৌ হাইৱেত গৈ লগ হ'ম। এইটো এতিয়া পালোহি আমি হাইৱে যি NH 37। তো এতিয়া এইফালেৰ পৰা আকৌ চিধা যাব লাগিব, হাইৱে হৈ পেলাই যাব লাগিব আগলৈ। আৰু
আপোনালোকে যি এই লেফ্ট চাইডে যি দেখা পাইছে এরিয়াটো, লেফ্ট চাইড এরিয়াটো এইফালে গেছ ক্ৰেকাৰ আছে BCPL। আপোনালোকে আগত ৱালখন দেখিছে, এইখন BCPLৰ আপোনাৰ এইটো এৰিয়া হয় গোটেইটো। আৰু এই BCPLটো খুব ডাঙৰ হয়, আৰু মই বহুত আগতে এবাৰ গৈছোঁ, ভিতৰত সোমাইছোঁ, বিৰাট ডাঙৰ এৰিয়া হয়। আৰু এতিয়া আগৰ এই অলপ আগত গৈ পেলাই মই ৰাইট ল'ব লাগিব, ৰাইট ল'লে এফালে ধেমাজি পামগৈ, আৰু আগফালে গ'লে শিৱসাগৰ যোৰহাট এফালে যাব, আৰু মই এতিয়া ৰাইটত যাম, এফালে ধেমাজি পাম আমি। তো এতিয়া এফালে গৈ থাকোঁ ধেমাজি, খুব ধুনীয়া ৰাস্তা, এফালে নতুন ৰাস্তা হয়। আৰু এইখিনিত আগত চাগে ৰোড কনষ্ট্ৰাকশ্যন কাম হৈ আছে, তো অলপ শ্ল'কৈ যাব লাগিব, কাম হৈ আছে আগত। আৰু এইফালে ঢেৰ স্পীড ব্ৰেকাৰ আছে ইয়াতে, ওহো, যেনে তেনে পাৰ হৈ লওঁ এইকেইটা, একদম দীঘলীয়া স্পীড ব্ৰেকাৰ। ৰাস্তাৰ কাম চলি আছে, পূৰা এইখিনি গোটেই পানী পানী হৈ আছে। আকৌ স্পীড ব্ৰেকাৰ পালোঁ, আকৌ এইখিনি পাৰ হ'ব লাগিব, পাৰ হৈ যা পাৰ হৈ যা। আৰু এতিয়া গৈ থাকোঁ চিধা চিধি, এতিয়া পামগৈ অলপ পাছত বগীবিল। আৰু আহি থাকোঁতে মোৰ ৰাস্তাত বেটেৰী খতম হ'ল কেমেৰাৰ, তো সেইকাৰণে বগীবিল এইবোৰ দেখাব নোৱাৰিলোঁ। তো সেইফালৰ পৰা এটা শ্বৰ্টকাট ৰাস্তা ল'লোঁ, সেইফালেদি আহিলোঁ। আৰু এইফালে আহি পেলাই ইমান ধুনীয়া জেগা কিছুমান আছে, সঁচাকৈ যদি ড্ৰোন শ্বট কিছুমান ল'ব পৰা যায় ন, ইমান ভাল লাগিব, আচৰিত মানে। মই তাতে বহি আছোঁ এতিয়া সৰিয়হ ফুলৰ মাজত, বিৰাটেই ধুনীয়া। আৰু এইখিনিতে লগ পালোঁ প্ৰিয়ম আৰু কেইজনমান ভাইটিক। তো আমি ইয়াতে স্কুটি বাইকবোৰ ইয়াতে পাৰ্কিং কৰিলোঁ, অলপ নদীৰ কিনাৰত খুব ধুনীয়া জেগা এটা আছিল, ইয়াতে ৰখাই ল'লোঁ। সেইকাৰণে তাৰ ওচৰতে এটা ঘোঁৰা বান্ধি থোৱা আছিল, খুব ধুনীয়া লাগিছিল। তো মই ওচৰলৈ যাবলৈ ট্ৰাই কৰিছিলোঁ, আৰু জেগাটো খুব ধুনীয়া হয়। ধেমাজিলৈ যোৱা এটা শ্বৰ্টকাট হয়, আৰু প্ৰিয়মে মোক ৰাস্তাটো লৈ আহিছে। ইমান ধুনীয়া জেগা, মানে আপুনি যিটো মানে ৰিয়েলত যিটো দেখিছোঁ নহয়, ছান ভিউ আল্টিমেট, আৰু ছানছেট হৈছে, চকচো কি ধুনীয়া লাগিছে। মই ইয়াৰ কেইটামান চিনেমেটিক শ্বট দেখাম, সেইকেইটা চাব আপোনালোকে। এতিয়া আন্ধাৰ হৈ আহিছে, তো সোনকালে প্ৰিয়মৰ ঘৰ যাব লাগে। আৰু কিবা কিবি ৰাস্তাত দেখাম বুলি ভাবিছিলোঁ, কিন্তু দেখাব নোৱাৰিম, সোনকালে আন্ধাৰ হৈ গ'ল, বতৰো চাগে অলপ পাছত বেয়া হ'ব, মেঘ গাজি আছে মাজে মাজে। তো আজি ব্লগটো ইমানেই আছিলে, যদি চাই ভাল লাগে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলত যদি কোনোবা নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।
দৌৰ দৌৰ দৌৰ